পুনৰ স্বাগতম। পশ্চিমবংগ আৰু উৰিষ্যাত বুধবাৰে ঘূৰ্ণীবতাহ আমফানৰ প্ৰচণ্ড ধ্বংসলীলাৰ চৰ্চা এতিয়া মুখে মুখে। দুপৰীয়া 2 বজাৰ পৰা ঘণ্টাত প্ৰায় 160 কিলোমিটাৰ বেগৰ ধুমুহাই সমুদ্ৰৰ উপকূলত খুন্দা মাৰে। পশ্চিমবংগত 12 জন লোক, উৰিষ্যাত কমেও 2 জনৰ মৃত্যুৰ খবৰ আহিছে। ক্ষয়ক্ষতিৰ পৰিমাণ অবৰ্ণনীয়। বতৰ বিজ্ঞান কেন্দ্ৰই ইয়াত অত্যন্ত গম্ভীৰ ঘূৰ্ণীবতাহ অৰ্থাৎ এক্সট্ৰিমলি ছেভিয়াৰ চাইক্লনিক ষ্টৰ্ম ৰূপে চিহ্নিত কৰিছে। আমফানে পশ্চিমবংগৰ উপকূলীয় চহৰ দীঘা আৰু বাংলাদেশৰ হাতিয়া দ্বীপৰ মাজত সমুদ্ৰক স্পৰ্শ কৰিছে। এই ধুমুহাৰ কাৰণে 2খন ৰাজ্যতেই প্ৰবল বৰষুণৰ লগতে বতাহ ধুমুহা দেখিবলৈ পোৱা যায়। ছুপাৰ চাইক্লন আমফানৰ কাৰণে কলকাতাত এতিয়া প্ৰবল বৃষ্টিপাত আৰু এই মুখলধাৰ বৰষুণ কাইলৈ অব্যাহত থকাৰ পূৰ্বানুমান কৰা হৈছে। ৰাজ্যখনৰ ঠায়ে ঠায়ে ধুমুহা বৰষুণে বিস্তৰ ক্ষতিসাধন কৰাৰ লগতে আহিছে কেইবাটাও প্ৰাণহানিৰ খবৰ। নৱন্নৰ কণ্ট্ৰল ৰুমত নিজে উপস্থিত থাকি পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে লৈ আহিছে প্ৰতি মুহূৰ্তৰ খতিয়ান। তেওঁ ইতিমধ্যে জনাইছে যে ঘূৰ্ণী বতাহজাকৰ কাৰণে অসম্ভৱ ধৰণে ক্ষতিগ্ৰস্ত হৈছে 24 পৰগনা জিলা। কলকাতা হাওৰাতো প্ৰচুৰ পৰিমাণৰ ক্ষতি হৈছে। এই ক্ষয়ক্ষতিৰ পৰিমাণ পৰিমাপ কৰিবলৈ সময় লাগিব বুলিও তেওঁ জনাইছে। ইয়াৰ মাজতে কমেও 1012 জন লোক গছ বাগৰি পৰা আদি ঘটনাৰ কাৰণে মৃত্যুমুখত পৰাৰ কথা জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে। বতাহত প্ৰচণ্ড গতিৰে উৰি অহা বস্তুৰ খুন্দাতো মৃত্যু হৈছে মানুহৰ। আমি আকৌ এবাৰ জনাইছোঁ, পশ্চিমবংগ আৰু উৰিষ্যাত বুধবাৰে ঘূৰ্ণীবতাহ আমফানৰ প্ৰচণ্ড ধ্বংসলীলাৰ চৰ্চা এতিয়া মুখে মুখে। দুপৰীয়া 2 বজাৰ পৰা ঘণ্টাত প্ৰায় 160 কিলোমিটাৰ বেগৰ ধুমুহাই সমুদ্ৰৰ উপকূলত খুন্দা মাৰে। পশ্চিমবংগত 12 জন লোক, উৰিষ্যাত কমেও 2 জনৰ মৃত্যুৰ খবৰ আহিছে। ক্ষয়ক্ষতিৰ পৰিমাণ অবৰ্ণনীয়। বতৰ বিজ্ঞান বিভাগে ইয়াক অত্যন্ত গম্ভীৰ ঘূৰ্ণীবতাহ অৰ্থাৎ এক্সট্ৰিমলি ছেভিয়াৰ চাইক্লনিক ষ্টৰ্ম ৰূপে চিহ্নিত কৰিছে। আমফানে পশ্চিমবংগৰ উপকূলীয় চহৰ দীঘা আৰু বাংলাদেশৰ হাতিয়া দ্বীপৰ মাজত সমুদ্ৰক স্পৰ্শ কৰিছে। এই ধুমুহাৰ কাৰণে 2খন ৰাজ্যতেই প্ৰবল বৰষুণৰ লগতে বতাহ ধুমুহা দেখিবলৈ পোৱা যায়। ইফালে বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে যে অসমত আমফানৰ প্ৰভাৱত আজি প্ৰবল বৃষ্টিপাতৰ সম্পূৰ্ণ প্ৰভাৱ পৰিব আৰু ইতিমধ্যেই বৃষ্টিপাত হৈও আছে। কাছাৰৰ পিছত এইবাৰ কামৰূপ মেট্ৰ' জিলাত অৰ্থাৎ গুৱাহাটী প্ৰশাসনে এলাৰ্ট জাৰি কৰিছে। শক্তি বিভাগ, অগ্নি নিৰ্বাপক বাহিনী আৰু জৰুৰীকালীন সেৱা বিভাগ, টেলিকম সেৱা, বন বিভাগ আদি সকলোকে যিকোনো মুহূৰ্তত প্ৰচণ্ড জৰুৰীকালীন ধুমুহাৰ পৰিৱেশৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈ থাকিবলৈ আহ্বান জনোৱা হৈছে। ইফালে প্ৰচণ্ড ধুমুহাৰ লগতে মজলীয়া বৰষুণে চুই গ'ল ধুবুৰী জিলাৰ বিভিন্ন অঞ্চল। পুৱতি নিশা প্ৰায় 3 বজাৰ পৰা অহা ধুমুহাই চাপৰ, বিলাসীপাৰা, গৌৰীপুৰ, আগমনী, ধৰ্মশালা আদি অঞ্চলত ব্যাপক ক্ষয়ক্ষতি কৰিলে। বৰ্তমানেও ধুমুহাৰ লগতে মজলীয়া বৰষুণ অব্যাহত আছে। বিভিন্ন ঠাইত গছ ভাঙি পৰা জিলাখনৰ বিদ্যুৎ যোগান বন্ধ কৰি দিয়া হৈছে। গোলগঞ্জৰ পৰা অধিক খবৰ জনাব সংবাদদাতা গোবিন্দই। হয় আমফানৰ যি প্ৰভাৱ, সেই প্ৰভাৱ কিন্তু নামনি অসমত আচলতে ইয়াৰ প্ৰভাৱ আংশিক বা ভালে প্ৰভাৱ আচলতে পৰা পৰিলক্ষিত হৈছে। যোৱা নিশা প্ৰায় 2 বজাৰ পৰা আচলতে ইয়াৰ প্ৰভাৱ আৰম্ভ হৈছে আৰু 2 বজাৰ পূৰ্বেই ধুবুৰীত আচলতে ধুবুৰী সমগ্ৰ ধুবুৰী জিলাত যি বিদ্যুৎ সংযোগ, সেই বিদ্যুৎ সংযোগ কিন্তু কৰ্তন কৰি দিয়া হৈছে আৰু চেঁচা বতাহ, নিশাৰে পৰা চেঁচা বতাহ আৰু আচলতে কিনকিনীয়া বৰষুণ যাকে কিন্তু আচলতে ৰাইজক এক প্ৰকাৰ ঘৰৰ ভিতৰত আৱদ্ধ কৰি ৰাখিছে আৰু বতাহ বুলিছে, জোৰকে বুলিছে, কেতিয়াবা জোৰকেও বতাহ বুলিছে আৰু ইয়াৰ ফলত দেখা গৈছে যে বিশেষকৈ নামনি অসম, অসমৰ সীমান্ত এলেকাত আছে বিস্তৰ ক্ষতিসাধনৰ আচলতে বাতৰি ইতিমধ্যে আমাৰ হাতলৈ আহিছে। কিন্তু সেই আচলতে কোনোৱে যিহেতুকে সকলোৱে যিহেতু ঘৰৰ ভিতৰত আৱদ্ধ হ'ব লগা হৈছে, গতিকে খবৰ আমালৈ আহি আছে, আমি আচলতে ঘৰৰ পৰা ওলাই যাব পৰা পৰিৱেশ নাই, কাৰণ বতাহ বুলিছে আৰু বতাহৰ ফলত দেখা গৈছে নিশাৰ পৰা কেইবা ঠাইত আচলতে একাংশ গছ উফালি পৰা দেখা গৈছে, গছ ভাঙি গৈছে। বিশেষকৈ আচলতে যি তামোলৰ গছ আছে, তামোলৰ গছ আছে, সেইসমূহ কিন্তু আচলতে ৰাস্তাত আচলতে ৰাস্তা আৱদ্ধ কৰি ৰাখিছে, ৰাস্তাত বাগৰি পৰিছে, এনেকুৱা এটা খবৰ আহি পৰিছে। কিন্তু আচলতে যি বতাহ আৰু কিনকিনীয়া বৰষুণৰ বাবে আমি আচলতে ঘৰৰ বাহিৰৰ পৰা ওলাই যাব পৰা নাই আৰু সাধাৰণ ৰাইজ কিন্তু জনতা আচলতে ঘৰৰ ভিতৰত আৱদ্ধ হ'ব লগা হৈছে আৰু বিশেষকৈ যে এটা আচলতে যিহেতুকে কোভিড-19ৰ সময়, গতিকে কোভিড-19ৰ এই সময়ছোৱাত ৰাতিপুৱাৰ ভাগত আচলতে আচলতে যি জৰুৰীকালীন সেৱাৰ যিসমূহ লোক আছে সেইসমূহ লোকৰ শ্বিফটিং চেঞ্জ হয়, গতিকে তেওঁলোকৰ যথাসময়ত আচলতে তেওঁলোকৰ যি কৰ্তব্য, সেই কৰ্তব্য যাব পৰা নাই।
যি অসমক সীমান্ত ছাগলী অঞ্চল আছে সেই ছাগলী অঞ্চলত ৰাতিপুৱাৰ ভাগত শ্বিফটিং চেঞ্জ বা কোৱাৰেণ্টাইন কেম্পত আচলতে তেওঁলোকে যাব লাগে। বিভিন্ন ধৰণৰ বিভিন্ন ব্যক্তি জৰুৰী সেৱাৰ যিসমূহ ব্যক্তি আছে সেই ব্যক্তিসমূহ ৰাতিপুৱাৰ ভাগত শ্বিফটিং চেঞ্জ হয়, কিন্তু এই তেওঁলোকো আচলতে যথাসময়ত তেওঁৰ নিজৰ কৰ্তব্য সেই কৰ্তব্যত যাব পৰা নাই, নিজৰ বহুত কষ্টৰ আচলতে তেওঁলোকে পৰিব লগা হৈছে। গতিকে এই কষ্টকৰণ হৈছে, কিন্তু দেখা গৈছে যে কোভিড নাইণ্টিনৰ যিসকল লোক আছে সেই লোকৰ লোকসকল কিন্তু তেওঁলোকৰ যি কৰ্তব্য সেই কৰ্তব্য দায়িত্ব পালনত ব্যস্ত হৈ পৰিছে। আৰু আচলতে যিহেতুকে কোৱা হৈছে যে চেঁচা বতাহ বুলি চাই বৰষুণ চিনিকিনীয়া বৰষুণ পৰিছে, আৰু বতাহৰ ফলত আচলতে যি ৰাজপথ সেই ৰাজপথ এক প্ৰকাৰ খালী হৈ পৰিছে। 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি যোগাযোগ যাতায়াত সেই যাতায়াত কিন্তু এক প্ৰকাৰ ব্যাহত হৈ পৰিছে, কাৰণ ৰাইজ ওলাই আহিব পৰা নাই, বৰষুণ দিছে আৰু কমাত বাঢ়ি আছে, আৰু বৰ্তমানলৈকে এই বতাহ আৰু বৰষুণ আচলতে কমাৰ কোনো ধৰণৰ কিন্তু আচলতে আশা দেখা পোৱা নাই। গতিকে গোটেই সমগ্ৰ দিনটো প্ৰায় এনেকুৱা থকাৰ আচলতে আশংকা কৰা হৈছে। আৰু ইয়াৰ মাজতে বিভিন্ন খবৰ আহিছে, বিস্তৰ ক্ষতিসাধনৰ খবৰ আহিছে। সকলোৱে যিহেতু ঘৰত আবদ্ধ, আমি আচলতে ঘৰৰ পৰা ওলাই যোৱাৰ যি পৰিৱেশ সেই পৰিৱেশ কিন্তু বৰ্তমানে দেখা পোৱা নাই, বা আচলতে এই বৰষুণ আৰু যি বতাহ সেই বতাহ কিন্তু কেতিয়া কমিব বা কমে নে নাই সেই খবৰ আচলতে ইয়াৰ কিন্তু আশা কিন্তু এই মুহূৰ্তত পোৱা টান। ইতিমধ্যে আমি জনাইছোঁ যে 191 জনলৈ বৃদ্ধি পাইছে অসমত কৰোণা।